Namaskar, Let's Learn Computer channel te apnalok swagotam janaisu. Aha korisu apnaloke ei channel di sai ase aru aji aru eta moi IT logon jorito eta topic alochona koribole loisu. Ei topic ti asolote hokolue karone dorkari hobo boli bhabisu. Jehetu blogging koribor karone kono computer expert hoar proyojon nai. Blogging hokolue koribo pare. গতিকে এই সেপ্টারটো হে কারণে মই আগবঢ়ালো আপোনালোকে কিদৰে নিজৰ এটা ব্লগ স্টাৰ্ট কৰিব পাৰিব বা ব্লগ হয় কিনো ব্লগ এটা আৰম্ভণি কেনেকে কৰে ব্লগৰ সহায়ত কিদৰে আমি ইনকাম কৰিব পাৰো ঘৰতে বহি আমি কিদৰে ইনকাম কৰিব পাৰো নিজৰ ওয়েবসাইট বনাব পাৰো পাৰ্সোনাল ওয়েবসাইট হে গুটেখিনি আজি মই প্ৰ্যাকটিক্যালি আপোনালোকক দেখুৱাম আৰু হে প্ৰ্যাকটিক্যাল ক্লাস স্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক অলপ তথ্য দি ল'ব বিচাৰিছো ব্লগৰ ওপৰত ব্লগ কি হয় আৰু এই সেপ্টাৰটি ক্লাস 10 তো আছে 202 কিতাপখনৰ সেশন 4ত গতিকে প্ৰথমতে আমি জানিলো হোৱাট ইজ ব্লগ বা ব্লগ কি হয় এই ব্লগ ইজ এ ডিসকাশন স্টাইল সাইট ইউজ বাই নন টেকনিক্যাল এণ্ড টেকনিক্যাল ইউজার্স ফৰ ক্ৰিয়েটিং পাৰ্সোনাল ওয়েব পেজেস পাৰ্সোনাল ওয়েব পেজ প্ৰস্তুত কৰিবৰ কাৰণে আমি ব্লগ বিলাক সাধাৰণতে ব্যৱহাৰ কৰো ব্লগ বিলাক হৈছে কিছুমান ওয়েবসাইট আৰু সেই ওয়েবসাইট বিলাকৰ সহায়ত আমি নিজৰ পাৰ্সোনাল ওয়েব পেজ বনাব পাৰো কিন্তু ব্লগ এর এটা কথা দিছে যে টেকনিক্যাল এন্ড নন টেকনিক্যাল টেকনিক্যাল মানে আছে আমি কম্পিউটার জনা হকল গতে কম্পিউটার জনা নজনা গুটেখিনি ব্যক্তিয়ে ব্লগিং কৰিব পাৰে এট কম্পিউটাৰ এক্সপাৰ্ট হোৱাৰ কোনো প্ৰয়োজন নাই এই প্ৰচেছটো একেবাৰে সহজ যেত কৈছে ব্লগস আৰ সিমিলাৰ টু এন অনলাইন পাৰ্সোনাল ডায়েৰী এন্ড simple to use আৰু ব্লগ আসলে খুবই সহজ সকলোৱে কৰিব পাৰে very simple to use অসমীয়া ডেফিনিশনটো দি দিছো ব্লগ হৈছে আলোচনীমূলক ওয়েবসাইট যাক টেকনিক্যাল বা নন টেকনিক্যাল লোকসকলেও সৃষ্টি কৰিব পাৰে ইয়াক পাৰ্সোনাল ওয়েব পেজ বুলিও ক'ব পাৰি যদি আমি ব্লগৰ সহায়ত নিজৰ পাৰ্সোনাল ওয়েব পেজ প্ৰস্তুত কৰিব পাৰিম আৰু ইয়াৰ কাৰণে কোনো কম্পিউটাৰ নলেজ থকাৰ দৰকাৰ নাই আমি সকলোৱে এটা ব্লগ প্ৰস্তুত কৰিব পাৰো কম্পিউটাৰ এক্সপাৰ্ট এজনে হে যে ব্লগিং কৰিব পাৰে এটো নহয় গতিকে আপোনালোকে ভিডিওটো শেষলৈকে চাই যাব প্ৰ্যাকটিক্যালি মই দেখাম কিদৰে এটা ব্লগ আৰম্ভণি কৰিম আৰু ব্লগৰ সহায়ত কিদৰে বহুত ব্যক্তিয়ে বৰ্তমান পইচা ঘৰতে বহি ইনকাম কৰি আছে আৰু কিদৰে ইনকাম কৰিব পাৰি আপোনালোকে ইন্টাৰনেটত সাৰ্চ কৰিব পাৰে যে ব্লগিংত কিমান পইচা পায় মানুহে গতিকে ব্লগিংৰ গুটেখিনি মই প্র্যাকটিক্যালি আপোনালোকক দেখাম আপোনালোকে ভিডিওটো শেষলৈকে চাই যাব আমি এটা জানিবলৈ গ'বাত ইজ দা ইউজ অফ এ ব্লগ ব্লগৰনো ব্যৱহাৰ কি হয় ইয়াত কৈছে যে দে কেন বি ইউজ ফৰ এনিথিং দ্যাট ইনভলভস কমিউনিকেটিং অৰ পাবলিশিং ইনফৰমেশ্যন অন দা ওয়াৰ্ল্ড ওয়াইড ওয়েব আৰু কি হয় কথাটো আমি যেতিয়া ইন্টাৰনেটত কিবা এটা সাৰ্চ কৰো তেতিয়া আমাক কি হয় ওয়াৰ্ল্ড ওয়াইড ওয়েবে আমাক তথ্যখিনি যোগান ধৰে এতিয়া আমি যদি আমাৰ তথ্যবিলাক ওয়াৰ্ল্ড ওয়াইড ওয়েবত দিব বিচাৰো তেতিয়াহলে আমি ব্লগিংৰ সহায়ত আমি তথ্যবিলাক দিব পাৰো হে ব্লগবিলাক তেতিয়া মানুহবিলাকে সাৰ্চ কৰিলে আমাৰ তথ্যবিলাকো তেওঁলোকে পঢ়িব পাৰিব কমন ইউজ ইনক্লুড টিচিং এন্ড এডুকেশনাল এন্ড কৰ্পৰেট ইউজ আৰু ব্লগিং বিলাক কোনে কৰে টিচিং আৰু এডুকেশনাল বা কৰ্পৰেট সকলোতে ব্যৱহাৰ হয় বৰ্তমান ব্লগিং ইয়োৰ ব্লগ কেন বি এ পাৰ্সোনাল ডায়েৰী এ প্ৰজেক্ট collaboration tool a guide or any means of communicating and publishing information on the web মানে ব্লগ আপোনালোকে যিকোনো টপিকৰ ওপৰত কৰিব পাৰে টিচিংৰ ওপৰত বা গাইড বা যিকোনো টপিকৰ পাৰ্সোনাল ডায়েৰী প্ৰস্তুত কৰিব পাৰে আৰু হে খিনি পাবলিশ কৰিলে ইনফৰমেশ্যন খিনি ওয়েবত পাবলিশ হ'ব ব্লগত পাবলিশ কৰা মানে হৈছে ওয়েবত পাবলিশ কৰা গতিকে সকলোৱে আপোনালোকৰ বিষয়টো বিচাৰি পাব ব্লগৰ ব্যৱহাৰ হৈছে হেতুৱে world wide web আমি আমাৰ তথ্যবিলাক যোগান ধৰিব পাৰো তাৰ পিছত আহিলে how to start a blog এটো এটা খুব দৰকাৰী কথা এটা ব্লগৰটা আমি কেনেকৈ আৰম্ভণি কৰিম আৰম্ভণিটো কৰিবৰ কাৰণে প্ৰথমত কথা হ'ল আমাৰ এটা ইন্টাৰনেট কানেকশন লাগিব ইন্টাৰনেট কানেকশন কৰাৰ পিছত আমি কিছুমান ওয়েবসাইট আছে সেই ওয়েবসাইট বিলাকে বিনামূলীয়াকৈ ব্লগ সার্ভিসটো প্ৰদান কৰে আমাক সেই ওয়েবসাইট বিলাকৰ তালিকাখন ইয়াত দিয়া হৈছে wordpress.com, blogger.com, blog.com, weebly.com, blogsom.com এই বিলাকে বিনামূলীয়া হয় আপোনালোকে বিনামূলীয়াকৈ আপোনালোকৰ ব্লগটো বনাব পাৰিব আৰু পোষ্ট বিলাক আপোনালোকে কৰি থাকিব পাৰিব গতিকে কিদৰে প্ৰস্তুত কৰি মই আপোনালোকক প্ৰ্যাকটিক্যালি দেখাম এতিয়া আহিলে অফলাইন ব্লগ এডিটৰ অফলাইন ব্লগ এডিটৰ কি হয় যেতিয়া আমাৰ ইন্টাৰনেট কানেকশন নাথাকে তেতিয়া আমি কি কৰো আমি কিছুমান সফটওয়্যাৰ আছে হেবিলাক ইন্টাৰনেটৰ পৰা ডাউনলোড কৰিব পাৰো সেই সফটওয়্যাৰবিলাকৰ লিষ্টখন দি দিছো কিমানা উইন্ডোজ লাইভ ৰাইটাৰ ব্লগ ডেস্ক ব্লিজাৰ পোষ্ট টু ব্লগ ব্লগ এই এনেকুৱা ধৰণৰ কিছুমান সফটৱেৰ আছে ব্লগ বনোৱা এইবিলাক ইনষ্টল কৰি আপোনালোকে ইন্টাৰনেট কানেকশন নোহাকে ঘৰতে বনাব পাৰে বনাই পেলাই যেতিয়া পাবলিশ কৰিব সময়ত আমি ইন্টাৰনেট কানেকশনটো কৰি পেলাই পাবলিশ কৰিব পাৰিম তেতিয়া আমি ইন্টাৰনেট কানেকশন কৰি লব গতিকে বনাই মেলি লাষ্টত আমি ইন্টাৰনেটৰ সহায়ত পাবলিশ কৰিম এইবিলাক হৈছে অফলাইন ইন্টাৰনেট নোহাকে আপোনালোকে সফটৱেৰৰ সহায়ত ইনষ্টল কৰি পেলাইও ব্লগ এইদৰে বনাব পাৰিব তাৰ পিছতে আহিলে Is it possible to earn money in blogging? Ami income koribo parune blogging or joriyote answer to hoise yes we can earn money from our blog ami amar blog bilak jodi bhalore bonao ami niyom bilak mani solo tetia hole kintu ami bahut toka blogging or pora ami ghotibo paru apnaloke internet ot search koribo ki dore blogging ot poisa ahe moi apnalok dekhai dim process to practically গতিকে কিমান মানুহে ব্লগিং কৰি পইচা পাইছে আপোনালোকে চাব পাৰে ইন্টাৰনেটত গতিকে ব্লগিংৰ সহায়ত আপোনালোকে ঘৰতে বহি ইনকাম কৰিব পাৰে মই গুটি প্ৰচেছটো মই আপোনালোকক এতিয়া স্টেপ বাই স্টেপ কৰি দেখাম আপোনালোকে ভিডিওটো শেষলৈকে চাব এতিয়া আপোনালোকে মোৰ কম্পিউটাৰৰ স্ক্ৰীনখন দেখা পাইছে আমি এতিয়া ব্লগ এটা কিদৰে আৰম্ভণি কৰে স্টেপ বাই স্টেপ প্ৰেক্টিকেলি চাম আৰু ব্লগটো আৰম্ভণি কৰাৰ আগতে মই কলেব বিচাৰিছো কেবাটা ওয়েবসাইট আছে যোনকিতে আমাক ফ্ৰি ব্লগ প্ৰোভাইড কৰে আমি তাৰে blogger.com ত আজি কিদৰে ব্লগ বনাই হেতু সাম blogger.com ইউজ কৰি পেলাই মই ব্লগ এটা বনাবলৈ স্টাৰ্ট কৰিছো blogger.com ত আমি ব্লগ বনাবৰ কাৰণে গুগলত আমি blogger বুলি টাইপ কৰিলে হ'ল blogger টাইপ কৰি এন্টাৰ মাৰিলে আমাৰ blogger.com ৱেবসাইটটো পাম ইয়াত আমি ক্লিক কৰিব লাগিব blogger.com to hoise Google nijor eta blogging sites gotike apnaloke yat login koribor karone nijor gmail id tu byabohar koribo lagibo ami itia create your blog option to click korim click korar pasot itia amar gmail account opra ami login koribo lagibo apnalokor account opra apnaloke login koribo nijor id password type kori id to type korilo tar pisote password to moi password to di next to click korilo etia amar blog to ready hoi jabo khub sohojote eta blog arambhoni koribo pare এতিয়া আমাৰ ব্লগটো ৰেডি হৈ গৈছে এতিয়া আপোনালোকে দেখিব যে বাওঁ সাইডে আমাৰ কিছুখন মেনু আছে তাত আমাৰ পোষ্ট আছে স্ট্যাটাস আছে কমেন্ট আৰ্নিংস এখিনি আমি আলোচনা কৰিম আলোচনা কৰাৰ আগতে আমি প্ৰথমতে কি কৰিব লাগিব আমি এটা ব্লগৰ নাম দিব লাগিব আমি ইয়াত গৈ এটা নতুন ব্লগ নিউ ব্লগ এটা আমি প্ৰথম বনাই লম ব্লগ এটা কিদৰে বনাই ব্লগটো বনোৱাৰ আগত আমি ভাবিব লাগিব যে ব্লগটোত আমি কি কন্টেন্টৰ ওপৰত লিখিম আপোনালোকক কি টপিকৰ ওপৰত ব্লগটো বনাব বিচাৰিছে ফুডৰ ওপৰত বনাব পাৰে ট্ৰেভেলিংৰ ওপৰত বনাব পাৰে বা আপোনালোকৰ নিজৰ পাৰ্সোনাল ডায়েৰী কিবা বনাব পাৰে বা কম্পিউটাৰ লাৰ্নিংৰ ওপৰত বনাব পাৰে টেকনলজিৰ ওপৰত বনাব পাৰে গতিকে আপোনালোকে প্ৰথমতে নিজৰ কন্টেন্টটো ঠিক কৰি লব যে মই এইটো কন্টেন্টৰ ওপৰতে ব্লগটো বনাম এতিয়া মই ধৰি লৈছো সাপোজ কম্পিউটাৰ লাৰ্নিংৰ ওপৰত বনাইছো কম্পিউটাৰ লাৰ্নিং দিছো নামটো কম্পিউটাৰ ব্লগৰ নাম দিছো এটা ইয়াত আমি এটা এড্ৰেছ দিব লাগিব এড্ৰেছ মানে হৈছে URL টো আমি জনেকে এটা ওয়েবসাইট অৰ জনেকে এটা .com এটা ওয়েবসাইট পাও www.abc.com এনেকুৱা এটা এড্ৰেছ আমি পাম ইয়াৰ পৰা ফ্ৰীতে আমি ব্লগাৰে আমাক এটা এড্ৰেছ প্ৰভাইড কৰিব আৰু সেই এড্ৰেছটো আমি নিজে নামটো দিব পাৰো পিছত ডমেইন যোনটো .com বা ইয়াত blogspot.com বুলি আহিব যোনটো আমি ফ্ৰীকে বিনামূলীয়াকৈ আমি পাম গতিকে আমি নাম এটা আমি সিলেক্ট কৰিব লাগিব সাপোজ মই নাম এটা দি চাইছো এটা এই নামটো দিয়াৰ পিছত blogspot.com টো আমাৰ আহিছে এই এতিয়া আমি अवेलेबल টু চাব সৰি দিস ব্লগ ইজ নট अवेलेबल আমি ইয়াত ব্লগটো অলৰেডি কোনোবাই ইউজ কৰিছে গতিকে আমি এটা বেলেগ নাম দিব লাগিব কম্পিউটাৰ লার্নিং দি চাও this blog address is available গতিকে computerlearning.blogspot.com এটো আমাৰ accept কৰিছে ৰাইট চিনাইছে গতিকে এটো আমি নাম দিব পাৰো তেন এটো আমাৰ দিয়া এড্ৰেছটো সহায়ত আমি পিছত গুগলত বা আমি browserত নিজৰ web page গিলা আমি চাব পাৰিম তাৰ পিছতে আহিলে এটা আমি থিম দিব লাগিব থিম বিলা ইয়াত আছে আমাৰ ওয়েবসাইটটো কেনেকুৱা হ'ব ইয়াত অলৰেডি বনাই থোৱা আছে ডিজাইন বিলা আমি তাৰ পৰা এটা ডিজাইন বাছি ল'ব পাৰো সেই ডিজাইনটো সাপোজ মই সবতকে সিম্পল টুকে লৈছো সিম্পল থিমটো সিলেক্ট কৰি মই ক্ৰিয়েট ব্লগত দিলো এতিয়া মোৰ ব্লগ এটা ক্ৰিয়েট হ'ব আৰু সেই ব্লগটোত আমি ব্লগটো ক্রিয়েট হৈ গৈছে এতিয়া কি খুদিছে যে find a domain name of for your blog and connect it instantly এই মেসেজটো কিহৰ কাৰণে আহিছে এই মেসেজটো আমি যদি domain বুলি কোৱা হয় .com .org .in এইবিলাক আছে domain সেই domain বিলাক যদি আমি কিনিব বিচাৰো নিজৰ কাৰণে এটা নিজাকৈ এটা আমি domain কিনিব পাৰো আমাক যেহেতু blogspot.com এ আমাক এটা ব্লগারে আমাক এটা blogspot.com বুলি এটা আমাক দিছে free আমাক domain কিন্তু তারপরে যদি আমি নিজাকে এটা .com কৰি লব বিচাৰো বা .in তেতিয়া আমি ইয়াত সাৰ্চ কৰি পেলাই আমি domainটো বিচাৰি পেমেন্ট কৰাৰ পিছত আমি Google payment কৰি আমি এটা নিজৰ ডোমেইন কিনি ল'ব পাৰো কিন্তু যদি আপোনালোকে বৰ্তমান কিনিব বিচৰা নাই তেতিয়াহলে আমি নো থ্যাঙ্কস আমি ফ্ৰি টু জোনটো দিছে আমি blogspot.com এ ৰাখিছো এতিয়া আমাৰ এটো ব্লগটো আমাৰ ক্ৰিয়েট হ'ল এটা ব্লগটো ক্ৰিয়েট হোৱাৰ পিছত আহিলে আমাৰ পোষ্ট পোষ্টটো সবতকে ইম্পৰ্টেন্ট এটা ব্লগিং কৰিলে সদায় পোষ্টটো সবতকে ইম্পৰ্টেন্ট আজি আপোনালোকে এতিয়া সেই টপিকটো কম্পিউটাৰ লাৰ্নিংৰ ওপৰত যিকোনো কম্পিউটাৰ টপিক আপোনালোকে পোষ্টত ভালদৰে কন্টেন্টস বিলাক বনাই লিখিব লাগিব আৰু পোষ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ নিউ পোষ্টত ক্লিক কৰিব লাগিব নিউ পোষ্টত ক্লিক কৰিলে আপোনালোকে তাত এতিয়া আপোনালোকৰ যোনটো ব্লগ টাইপ কৰিব পাৰিব এই পেজ কিলা আহিছে এমএছ অৰ্ডৰ দৰে ইয়াত আপোনালোকে আপোনালোকৰ টপিকটো টাইপ কৰিব লাগিব আৰু ইয়াত এটা টাইটেল দিব লাগিব সাপোজ আমি টপিকটোৰ নাম লৈছো ইনপুট ডিভাইছৰ ওপৰত আমি এটা আৰ্টিকল লিখিম এতিয়া আমি ইয়াত ইনপুট ডিভাইছ কি হয় উতে আমি কথাখিনি ধুনীয়াকৈ লিখিব লাগিব গ্ৰামাটিকেল মিস্টেক নথকাকৈ আমি সুন্দৰকৈ লিখিব লাগিব লিখাৰ পিছত আমি ইয়াত আখৰবিলাক আমি নিজৰ মতে চেঞ্জ কৰা বোল্ড ইটালিক আন্ডাৰলাইন সাপোজ এটা লাইন মই লিখিছো এক্সাম্পল অফ Terus ada lain mau lagi device mouse. Ya apna ke dore Assamia English ba Hindi juntu language re type kore Assamia tu yat nai totapte apnaloge belegot type kore ni copy paste koribo pare Hindi tu ase already yat gotike yat apnaloge apnalokor article tu type koribo aru yat eta title dibo title tu diar pisot apnaloge akhoror color akhoror size eblak select korar pisot iya par bohabo pare bold koribo paribo italics underline দিব পাৰিব তাৰ পিছত আখৰৰ ৰং চেঞ্জ কৰিব পাৰিব এইবিলাক সব আছে ইয়াত আমাৰ তাৰপৰিও আপোনালোকে লিংক এড কৰিব পাৰিব সাপোজ আপোনালোকৰ ইউটিউবৰ এইবিলাক লিংক এড কৰিব আমি সাপোজ ইয়াত এটা লিংক দিব বিচাৰিছো যে কম্পিউটাৰ টিউটৰিয়েল এই কম্পিউটাৰ টিউটৰিয়েলটো মই এটা লিংক দিব বিচাৰিছো সিলেক্ট কৰি পেলাই এই লিংকত যাব লাগিব ইয়াত লিংক বুলি এটা অপচন আছে সেই লিংকত গৈ যদি মই মোৰ ইউটিউব চেনেলটোৰ ইয়াত লিংকটো মই দি দিব পাৰো youtube.com ত গৈ ইয়াৰ পৰা এটা ইউটিউব ভিডিঅ' লিংক আনি এই সাপোজ এইটো লিংকটো মই কপি কৰিলো কপি কৰি আনি ইয়াত যদি মই পেস্ট কৰি দিওঁ এই লিংকটো যদি ওকে কৰো তেতিয়া সেই ওয়াৰ্ডটো ক্লিক কৰিলে এই ভিডিওটো অটোমেটিকলি হ'ব লিংক হৈ যাব এই ভিডিওটো লগত ওদিকে হেখিনি আপোনালোকে কৰিব পাৰে লিংক কৰিব পাৰে ভিডিওটা আনিব পাৰে তাৰপৰি ফটো লগাব পাৰে ইয়াতে কৰি ইনসাৰ্ট পিকচাৰত গৈ আপোনালোকে পিকচাৰ এখন লগাব পাৰে আপোনালোকৰ কন্টেন্টটো লগত মিলাই ইনপুট ডিভাইছৰ পিকচাৰ লগাব পাৰিব ফ্ৰম ফোন এৰ আছে তাৰ পিছতে ভিডিও লগাব পাৰে ইউটিউব ভিডিও বা আপোনালোকে এইটো ভিডিও কাৰণে ভিডিও এড কৰিব পাৰে আপোনালোকৰ পেজ কিলা ভিতৰতে বা নিজৰ কম্পিউটাৰ পৰা ইয়াত দিব পাৰে ভিডিও এটা বনাই ইউটিউবৰ লিংকও দিব পাৰে ইউটিউবৰ যদি ভিডিও আছে আপোনালোকৰ ইউটিউবৰ ভিডিও লিংক দিয়া দিব পাৰে যদি হেডৰে ভিডিও এড কৰিব পাৰে আপোনালোকৰ পেজ কিলাৰ ভিতৰত তাৰপৰি ব্লগ স্মাইলি আছে আৰু এইবিলাক আপোনালোকে এডিট কৰিবৰ কাৰণে এই অপচনটো ব্যৱহাৰ কৰিব পাৰিব এইফালে আছে আপোনালোকৰ লেবেল লেবেলত আপোনালোকে টপিকটোৰ ৰিলেটেড কিছুমান কিৱৰ্ড দিব পাৰে ইয়াত যেনেকৈ ইনপুট ডিভাইস বুলি লিখিলে ইনপুট ডিভাইস পিভট হ'ব পাৰে এটো লগত মিলাই পেলাই কমা দিব লাগিব সেপাৰেট কৰিব কাৰণে কমা দি পেলাই আকৌ सपोज কম্পিউটাৰ এনেকুৱা কিছুমান ওয়াৰ্ড আপোনালোকে মিলাকে এটা লেভেল দিব পাৰে তো খুব দৰকাৰী হয় তাৰছতে শিডিউল কৰিব পাৰে এই বস্তুগুলা আজি পোষ্ট নকৰো মই ডেট এটা সেট কৰি দিও যে মই এটো এসপ্তাহৰ পিছত সেট কৰিব লাগি ইয়াৰ পৰা মই ডেটটো সেট কৰিব পাৰো তাৰ পিছতে আহিলে লোকেশন দিব পাৰো আৰু এটো আসলে এটো কি প্রেমা লিংক এটোত আমি এটা এই পোস্টটো এটা আমি লিংক ক্রিয়েট কৰি লব পাৰো নিজৰ মতে অটোমেটিক এটা হয় কিন্তু আমি কাস্টম কৰি নিজৰ এটা নাম দিলব পাৰো লিংকটো সেই লিংকটো পিছত শেয়াৰ কৰিব পাৰিম লোকেশন দিব পাৰো এইখিনি অপচন আছে তাৰপিছত গুটেখিনি কৰাৰ পিছত আমি যেতিয়া পাবলিছত ক্লিক কৰিম তেতিয়া আমাৰ ব্লগটো ওয়েবত পাবলিশ হৈ যাব আৰু ওয়েবত পাবলিশ কৰি দিও আমি আপডেট কৰাৰ পিছত এতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ ইনপুট ডিভাইসৰ পৰা ব্লগ আহি গৈছে এই ব্লগটো আপোনালোকে ব্ৰাউজাৰত ভিউ কৰি চাব পাৰে এডিট ভিউ আৰু ডিলিট তিনটা অপচন আছে ভিউ আমি ক্লিক কৰিলো ভিউ ক্লিক কৰিলে আমাৰ ব্লগটো কেনেকুৱা হ'ব ইন্টাৰনেটত দেখিবলৈ আমি এটো আখৰৰ কালাৰটো বেছি ব্যাকগ্ৰাউণ্ডটো ব্লু কৰি দিছো এইখিনি এনেকৈ আমি দেখা পাম ইনপুট ডিভাইস আছিল আমাৰ টাইটেলটো এইটো হৈছে আমাৰ ওয়েব পেজটো এনেকুৱা ধৰণৰ দেখা পাব আপোনালোকে যদি আৰ্টিকেলটো লিখে এইখিনি অংকতে আহিব গতিকে হেডৰে আপোনালোকে আপোনালোকৰ পোষ্ট বিলাক আপোনালোকে ক্ৰিয়েট কৰিব পাৰে পোষ্টত গৈ নিউ পোষ্টত গলে হল তাৰ পিছত আহিলে স্ট্যাটাসটো আপোনালোকে চেক কৰি থাকিব পাৰে আপোনালোকৰ ভিউয়াৰ্স কিমান কিমান মানুহে চেক কৰিছে বৰ্তমান আমাৰ ভিউয়াৰ্স নাই গতিকে 0 হৈ আছে পোষ্ট চাব পাৰে কেটা পোষ্ট দিলে তাৰ পিছত অডিয়েন্স ট্ৰেফিক সোৰ্স কমেন্ট কোনবাই দিছে নেকি আমি কমেন্টত ক্লিক কৰি কমেন্টটো চাব পাৰো কমেন্ট বিলাক ভিডিওটো কৰিব পাৰো তাৰ পিছত আৰ্নিংসটো পিছত আলোচনা কৰিম তাৰ পিছত পেজেছ ক্ৰিয়েট কৰিব পাৰো আমি বেলেগ বেলেগ new page আমি ক্ৰিয়েট কৰিব পাৰো ইয়াত পেজেছত গৈ তাৰ পিছত আহিলে লেআউটটো বহুত ইম্পৰ্টেন্ট হয় লেআউট মানে হৈছে আমাৰ এই পেজখিলাৰ সজ্জাটো সাপোজ আমাৰ এই পেজখিলা এই অংকটো এবাউট যোনটো মি এবাউট মি আছে এবাউট অৰ আমি এই অংকটো যদি আমি বাওঁফালে আনিব বিচাৰো তেতিয়া আমি সেই কামটো কৰিবলৈ লেআউটছত যাব লাগিব লেআউটছত আমাৰ গোটেই বাৰবিলাক ওলাই থাকে ঠিক তেনেদৰে এটো এবাউট মি আছে এই এবাউট মিটো যদি আমি এফালে লৈ যাব পাৰো বাওঁফাললৈ এনেকৈ ড্ৰেগ কৰি পেলাই ইয়ালে লৈ যাব পাৰো এতিয়া আমাৰ এবাউট মিটো ওপৰলৈ গুচি গ'ল ঠিক এদৰে আমি সজাব পাৰো পেজখিলা তাৰ পিছত আমি সেভ চেঞ্জেছত ক্লিক কৰিলে আমাৰ সেভ এটো এৰেঞ্জমেন্টটো চেঞ্জ হৈ যাব মানে এনেকৈ লেআউটটো চেঞ্জ কৰিব পাৰে থিম বিলাকো চেঞ্জ কৰিব পাৰে আৰু বহুত থিম আছে ইয়াত ফ্ৰী থিম আছে ইয়াত কিছুমান আৰু কিছুমান আপোনালোকে ইন্টাৰনেটৰ পৰা ডাউনলোড কৰিও থিম ল'ব পাৰে আপোনালোকৰ যদি এইখিনি থিম পছন্দ নহয় ফ্ৰী থিম বিলাক এইবিলাক থিম আছে বহুত থিম আছে থিম বিলাক আপোনালোকে লব পাৰে ইয়াৰ পৰা তাৰ পিছত আছে সেটিং সেটিংছত আপোনালোকে গোটেই আপোনালোকৰ টাইটেল এইবিলাক চেঞ্জ কৰিবলৈ যদি থাকে ডেসক্ৰিপচন লিখিবলৈ পাৰে বা কম্পিউটাৰ লাৰ্নিং টাইটেলটো চেঞ্জ কৰিব লাগে আমি ইয়াতে চেঞ্জ কৰিব পাৰিম গোটেই চেঞ্জখিনি আমাৰ ব্লগৰ আমি সেটিংছত গৈ প্লে কৰিব পাৰো ব্লগ এড্ৰেছটো আমি চেঞ্জ কৰিব পাৰো আমি যোনটো দিছিলো computerlearning.blogspot.com সেইটো আমি এক্সচেঞ্জ কৰিব পাৰো ঠিক তেনেদৰে নাম চেঞ্জ কৰিব পাৰো এডমিনিষ্ট্ৰেটৰ জিমেইল একাউণ্টটো আমি কৰিব পাৰো অথৰ এড কৰিব পাৰো এজন অথৰ বলে আৰু কিবাজন অথৰ আছে মোৰ কেজন আপোনালোকৰ ফ্ৰেণ্ডও বলে লিখিব ব্লগটো তেতিয়া আপোনালোকে অথৰ এড কৰিব পাৰে গতিকে গোটেই কামখিনি সেটিংছত আপোনালোকে কৰিব পাৰিব এতিয়া আমি লাষ্টৰ কথাটোলৈ আহো আৰ্নিংস এটা সবতকে ইম্পৰ্টেন্ট আমি এতিয়া এটা ব্লগৰ পৰা কি দৰে আৰ্ন কৰে মানে কি দৰে পইচা ইনকাম কৰে এটো সবতকে এটা দৰকাৰী কথা ব্লগত আৰ্নিং কৰিবলৈ হলে মই প্ৰথমতে কৈছো যে ব্লগাৰটো হৈছে এটা গুগলৰ সাইট আৰু ইউটিউবও হৈছে এটা গুগলৰ সাইট ইউটিউব আৰু ব্লগাৰৰ পৰা মানুহে ইনকাম কৰিব পাৰে আৰু সেই ইনকাম কৰিবৰ কাৰণে তাত এটা প্ৰগ্ৰাম এড হয় সেই প্ৰগ্ৰামটোৰ নাম হৈছে এডসেন্স গুগল এডসেন্স বুলি কোৱা হয় অৰ্থাৎ বিজ্ঞাপন যিদৰে আমাৰ পেপাৰ বিলাকত নিউজপেপাৰত আপোনালোকে দেখে কিছুমান এডভাৰটাইজ দিয়ে সেই এডভাৰটাইজ বিলাকৰ পৰা তেওঁলোকে এটা এমাউণ্টত তেওঁলোকে কোম্পানীটো বা পইচা পায় ঠিক সেইদৰে গুগলেও কিছুমান এডভাৰটাইজ দিয়ে আৰু সেই এডভাৰটাইজ বিলাক যদি আপোনালোকৰ পোষ্ট বিলাক ভাল হৈছে ভিউয়াৰ্স বাঢ়িছে তেতিয়া হলে আপোনালোকৰ পোষ্ট বিলাকতো গুগলে বিজ্ঞাপন দিয়া আৰম্ভ কৰিব আৰু বিজ্ঞাপন দিয়া আৰম্ভ কৰিলে কি হ'ব সেই বিজ্ঞাপন বিলাকৰ এটা অংশ গুগলে ল'ব এটা অংশ আপোনালোকক প্ৰেৰণ কৰিব গতিকে আপোনালোকে সেই ব্লগৰ পৰা হেডৰে আৰ্নিং কৰিব পাৰিব এতিয়া এই আর্নিংছত গলে আপোনালোকে এটা এডসেন্স একাউন্ট খুলিব লাগিব এডসেন্স বুলি কয় গুগলৰ এডসেন্স একাউন্টটো কিন্তু একাউন্টটো খুলিবৰ কাৰণে আমি কোৱালিফাই হ'ব লাগিব ফাৰ্স্ট কথাটো হেতু কোৱালিফাই হ'ব লাগিব qualify hoar pisothe ami account to khula dorkar godike ami adsense ot click korar pisot iyar apnaloge dekhibo sign up for adsense ami sign up koribo lagibo account to khulibo lagibo kintu account to khular agot ami ar terms and condition bilak bohisabo lagibo je contents to bhal hoy ne nohoy amar বা আমাৰ এডসেন্স প্ৰগ্ৰামৰ পলিচি মতে ঠিকই আছে নে নাই গতে আমি পলিচিখন কৰিব লাগিব 18 বছৰ হৈছে নে নাই হেখিনি পঢ়ি চাব লাগিব আৰু এডসেন্সত আপোনালোকে সাইন আপ কৰাৰ পিছত যদি গুগলে আপোনালোকৰ ব্লগটো চেক কৰিলে যদি আপোনালোকৰ কন্টেন্টখিনি ভাল পায় তেতিয়াহলে তেওঁলোকে আপোনালোকৰ একাউণ্টটো এপ্ৰুভ কৰিব আৰু এপ্ৰুভ কৰাৰ লগে লগে তেওঁলোকে এডভাৰটাইজ দিয়া ষ্টাৰ্ট কৰিব বিজ্ঞাপন দিয়া ষ্টাৰ্ট কৰিব আৰু সেই বিজ্ঞাপন দিয়া ষ্টাৰ্ট হলে আপোনালোকে পইচা আৰ্ন কৰিব পাৰিব পইচা ঘটিব পাৰিব কিন্তু এতিয়া আপোনালোকে এডসেন্স একাউণ্টটো খোলাৰ আগতে সেই কাৰণে আপোনালোকৰ কন্টেন্টছগুলা খুব ভালদৰে চেক কৰি ল'ব লাগিব কাৰণ গুগলে যদি আপোনালোকৰ কন্টেন্টছবিলাকত কিবা প্ৰবলেম পায় বা আপোনালোকৰ ট্ৰেফিক নাথাকে বা ভিউৱাৰ্ছ নাথাকে তেতিয়াহলে কিন্তু আপোনালোকৰ একাউণ্টটো এপ্ৰুভ নকৰিবও পাৰে বা একাউণ্টটো ব্লকও কৰি দিব পাৰে সেই কাৰণে আপোনালোকে আপোনালোকৰ প্ৰথমতে অলপ টাইম দি পেলাই ব্লগৰ কন্টেন্টছবিলাক ভাল কৰিবলৈ ভালকৈ লিখিবলৈ যত্ন কৰিব লাগিব তাৰ পিছতে হে আপোনালোকে এই আৰ্নিং প্ৰচেছটো যাব তেতিয়া আপোনালোকৰ AdSense account approve hole apnalokor earning koribo paribo prothomote 20 ta man post asolte likhibo lage tar pisothe ami AdSense r karone sign up koribo lage aro viewers by blagolor bahile ami AdSense r karone apply korile bhal hoy jate amar Google e khub honkale approve kori diye prothom porjayat ami amar olop kam thake olop tough hoy odige ekhiniye hoise blogging r oporot hobikhe aji moi ei chapter to apnalokor বুজাবলৈ চেষ্টা কৰিলো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়া হলে আপোনালোকে মোৰ চেনেলটো লাইক সাবস্ক্ৰাইব আৰু কমেন্ট কৰি জনাব আৰু এই চেপ্টাৰটো ইমানতে শেষ হৈছে ধন্যবাদ